নাম মীৰা বৰুৱা হয় আমাৰ ঘৰত আজি 18 আগষ্টৰ পৰা মানে এনেকুৱা লাইন কাটাৰ প্ৰবলেমটো হৈ আছে তেওঁ কৈছে গোটেইখিনি কথা কিন্তু মোৰ বিশেষ অসুবিধা মানুহজন মোৰ ঘৰত নাথাকে চাকৰি সংক্ৰান্তে তেওঁ গোলাঘাট ডিষ্ট্ৰিক্টত থাকিছিলে কিন্তু এতিয়া মানে তেওঁ মোৰ এই পৰিৱেশৰ কাৰণে তেওঁক মই 15 দিন ছুটি লৈছিলোঁ কিন্তু এতিয়া তেওঁৰ ছুটিও শেষ হ'ব হৈছে কিন্তু এতিয়া ছুটি শেষ হ'লে তেওঁ গুচি গ'লে মই ল'ৰা ছোৱালী দুটালৈ থকাত মোৰ বিৰাট অসুবিধা হ'ব আৰু এনেকুৱা পৰিস্থিতিত ওচৰ চুবুৰীয়াই মোক সহায় কৰিছে যথেষ্ট কিন্তু এতিয়া সদায়তো মোক ওচৰ চুবুৰীয়াই ৰখিবহি নোৱাৰে মোৰ বিনম্ৰ অনুৰোধ ৰাইজে আমাৰ নিউজটো চাওক মোৰ পৰিৱেশটো চাওক চাই লৈ মোৰ ঘৰখন উদ্ধাৰ কৰক মোৰ বিশেষ ল'ৰা ছোৱালী দুটা মোৰ নষ্ট হৈ গৈছে এতিয়া বৃহস্পতিবাৰৰ পৰা পৰীক্ষা লোৱাটো এখন পঢ়িব পৰা নাই ঘৰত ভয়ৰ কোবত থাকিব নোৱাৰা হৈ গৈছে ছোৱালীজনী বি এ বা ফিফ্থ ছেম পাইছে তাইও পৰীক্ষা কাইলৈ পঢ়িলে আহি আছে কিন্তু পৰীক্ষাৰ বিনিময়ত ঘৰত পঢ়িব নোৱাৰা পৰিস্থিতি হৈ আছে কিন্তু ৰাইজে আমাৰ ওচৰত মোৰ এটাই অনুৰোধ আৰু নিউজৰ যোগেদি এটাই অনুৰোধ কৰিছোঁ যাতে মোৰ ঘৰখন উদ্ধাৰ কৰিবৰ কাৰণে কোনোবা আগবাঢ়ি আহক মোৰ ঘৰখনক মানে উদ্ধাৰ কৰিব লাগে বিশেষ মোৰ এইটোৱে অনুৰোধ আৰু মোৰ নাম হৰেণ বৰুৱা কচুবিদ গাঁও নগাঁও ডিষ্ট্ৰিক্ট মোৰ ঘৰত আজি ডেৰ মাহ ধৰি লাইনৰ তাঁৰবিলাক কাটি কাটি দিয়ে বৰ্ডবিলাক ভাগে ভাগে দিয়ে পানী চুইচ পেলাই দিয়ে আকৌ ইনভেটৰ কাটি কাটি দিয়ে তাৰপৰা একুৱাগাৰ কাটিছে আকৌ ৰাইচ কুকাৰ মিক্সি সকলো তাঁৰ কাটি কৰি মানে লণ্ড বন্ধ কৰিছে কি শক্তিয়ে কি কৰিছে নাজানো কিন্তু ঘৰখনত একো বস্তুৱে নাথাকে অ' বস্তু ত'ত যায় তো বস্তু ত'ত যায় গেছটো অফ হৈ দিয়ে গেছত পানী ঢালি দিয়ে তাৰপৰা পাছত পইচা নাথাকে সকলো মানে শেষ হৈ যায় মানে সেইকাৰণে ৰাইজৰ থ্ৰুৱেদি আৰু আমাৰ মিডিয়াৰ থ্ৰুৱেদি সকলো ৰাইজকে অনুৰোধ কৰিছোঁ যাতে এই বস্তুটোৰ ওপৰত কিবা এটা কোনোবাই সম্ভেদ পায় যদি ভাল ৰিজাল্ট এটা দিয়ে যদি ঘৰখন উদ্ধাৰ হ'ব নহ'বা ঘৰখন মোৰ দুটা ল'ৰা ছোৱালী ছোৱালী বি এ পঢ়ি আছে ল'ৰা ছেভেনত পৰীক্ষা পালেহি এতিয়া ঘৰত লাইন নাই বিজুলী বাতি নাই সকলোখিনি একে বিকল্প হৈ আছে ৰাইজক হাতযোৰ কৰি অনুৰোধ কৰিছোঁ এই ক্ষেত্ৰটোত যাতে আহি মোক উদ্ধাৰ কৰে সেই যাতে এতিয়া কালিয়ে যিটো ঘটনা হৈছে মোৰো ভয় খাই গৈছোঁগৈ কাৰণ বহি থকা জেগাত যিটো কোব মাৰিছে লোহাৰে কোবোৱা দি বৰ্ডখনত বহুত ঠান ঠান হৈ গোটেই ফেন চেন অফ হৈ গৈছে তেনেকুৱাত অকণ ভয় লাগে কিন্তু এতিয়া মানে যিমানখিনি ঘটনা হৈ আছে এতিয়া ল'ৰা ছোৱালীকেইটাও থাকিব ভয় হৈছে ঘৰৰ মানুহো থাকিব ভয় হৈছে এতিয়া তাৰ উপায় ধৰি লওক আপোনালোকে কি হেৰি কৰে আৰু ওচৰ চুবুৰীয়া মানুহখিনি হয়তো ধৰি লওক থাকিব নোৱাৰা হৈছে এতিয়া আমি ধৰি লওক এদিন দুদিন আহিম সদায়নো আহিব পাৰিম নে এতিয়া তেওঁলোকক জানো সদায় হেৰি কৰি ৰখাব নোৱাৰিম নহয় আমিও এতিয়া তাতে আপোনালোকে যাতে হেৰি কৰে